Hello everyone, welcome to our channel Cuisine Fusion. Moi aji apnalukor usor aru eta notun video loi aisu. Ajir ei video tut moi leheti xaakor eta recipe loi aisu. Aha koru apnaluke sai bhal pabo. Ahok sun tente ajir ei video tu arambho koru. Prothomote moi eya leheti xaak singi lom. এয়া চাওক লেহেটি শাকখিনি মোৰ সিঙিলুৱা হৈ গৈছে প্ৰথমতে মই এই লেহেটি শাকখিনি বাছি ধুই কাটি লম লেহেটি শাকৰ এই ফুলকেইটা নাহাও এই ফুলকেইটা সিঙি পেলাই দিম এয়া চাওক লেহেটি শাকখিনি কাটি লোৱা হৈ গৈছে আৰু লগতে মই এটা আলু কাটি লৈছো আৰু এইখিনি অকমান বুট তিয়াই লৈছো এতিয়া ৰান্ধিবলৈ আৰম্ভ কৰো কেৰাহীখন গৰম হওঁতেই অকমান সৰিয়হৰ তেল দি দিছো তেলখিনি গৰম হৈছে শুকান জলকীয়া পিয়াজ আৰু নহৰু ভাজি লওঁ পিয়াজখিনি ভজা হওঁতেই নিমখ আৰু হালধি দি দিম কাটি ৰখা লেহেটি শাক আৰু আলুখিনি দি দিম তিয়াই ৰখা বুটখিনি দি দিছোঁ এতিয়া ঢাকন লগাই সিজিবলৈ দিম আদা নহৰু আৰু জলকীয়াৰ পেষ্ট দি দিছো আকৌ অকণমান সময়ৰ কাৰণে ঢাকি দিম এয়া এটা বিলাহী দি দিছো আকৌ এবাৰ অকণমান সময়ৰ কাৰণে ঢাকি দিম এই শাকখিনিৰ পৰা ওলোৱা পানীখিনি শুকুৱালৈকে এনেদৰে ভাজি থাকিম এয়া চাওক শাকখিনিৰ পৰা পানীখিনি শুকাই গৈছে আজিৰ এই ডিছটো বনি ৰেডি
এইখিনি মই এতিয়া গরমে গরমে সার্ভ করিলম। আজির এই লেহেটি শাকর ডিশটো একেবারে সিম্পল হয়, কিন্তু খাবলে সঁচাকৈয়ে খুবই টেস্টি হয়। আজির মই বনোৱা এই রেসিপি ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক কৰি দিব, শেয়ার কৰি দিব আৰু মোৰ এই চেনেলটো সাবস্ক্রাইব কৰি দিব। থ্যাংক ইউ ফর ওয়াচিং, নেক্সট ভিডিওত আকৌ লগ পাম।